আপোনালোকৰ যদি কিবা ৰিটাৰ্ণ এক্সামেই হওক বা ফিজিকেল হওক বা প্ৰশ্নৰ ওপৰত যদি কিবা সুধিব বিচাৰে মোক তেনেহ'লে মোৰ ইনষ্টাগ্ৰাম আই ডি গীতাঞ্জলি ছেভেন ছিক্স তাত গৈও আপোনালোকে মোৰ লগত যোগাযোগ কৰিব পাৰে হেল্ল' গেছ নমস্কাৰ দি লাৰ্ণিং টি অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোলৈকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৰে ভালেই আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ ছিম্পুল ইণ্টাৰেষ্ট সৰল সোঁতৰ কেইটামান প্ৰশ্ন উত্তৰ আগন্তুক আহিবলৈকে এক্সামৰ সুবিধা হোৱাকৈ লৈ আহিছোঁ আৰু আশা কৰোঁ আপোনালোকৰ বাবে অলপ অলপ সুবিধা হ'ব আৰু আগতেও মই আপোনালোকৰ মেথছৰ ভিডিঅ' দিছোঁ আপোনালোকে যদি চোৱা নাই চাবগৈ মই ডেছক্ৰিপশ্যনত তাৰ লিংকটো দি দিম আপোনালোকে গৈ চাবগৈ যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক এটা কৰিবলৈ নাপাৰিব আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি থৈ যাব তেনেকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ বোলক আজি আলোচনা কৰিম ছিম্পুল ইণ্টাৰেষ্টৰ ওপৰত ছিম্পুল ইণ্টাৰেষ্ট মানে অসমীয়াত হৈছে সৰল সোধ সৰল সোত উলিয়াবলৈ হ'লে আপুনি প্ৰথমতে কি কৰিব লাগিব এটা ফৰ্মুলা আছে আৰু সেই ফৰ্মুলাটো আপুনি জানিব লাগিব তেতিয়াহে আপুনি চিম্পুল ইণ্টাৰেষ্টৰ যিকোনো প্ৰশ্ন এনচাৰ উলিয়াব পাৰিব এইটো আপুনি দেখিবলৈ পাইছে যে ইয়াত এছ আই ইজুকেল পি ইন টু আৰ ইণ্টু টি ডিভাইডেড বাই হাণ্ড্ৰেড ইয়াত এছ আই মানে হৈছে চিম্পুল ইণ্টাৰেষ্ট ইজুকেল পি মানে হৈছে প্ৰিঞ্চিপল আৰ মানে হৈছে ৰেড আৰু টি মানে হৈছে টাইম গতিকে ইয়াত আপুনি এইটোও জানিব লাগিব যে যিহেতু অসমীয়াটো প্ৰশ্ন আহিব আৰু গতিকে আপুনি পি মানে কি অসমীয়াত কি বুলি কয় আৰ মানে কি বুলি কয় টি মানে অসমীয়াত কি বুলি কয় এইটো আপুনি জানিব লাগিব এইটো মই আপোনাক প্ৰথমতে লিখি দেখুৱাই লৈছোঁ তেতিয়া অলপ সহজ হ'ব কিয়নো সকলো ইংলিছ মিডিয়ামৰ নহয় যিহেতু আমি যিহেতু অসমীয়াত প্ৰশ্নবিলাক পঢ়োঁ বা অসমীয়াতে কৰিবলৈ চেষ্টা কৰোঁ সেইকাৰণে কোনটো কি বুলি কয় প্ৰথমতে অসমীয়াত জানি ল'ব লাগিব গতিকে এয়া মই ছাইডত প্ৰথমতে লিখি লৈছোঁ যে কোনটো কি বুলি কয় অসমীয়াত এছ আই মানে হৈছে চিম্পুল ইণ্টাৰেষ্ট আৰু ইয়াক অসমীয়াতকৈ সৰল সোঁত আৰু পি মানে হৈছে প্ৰিঞ্চিপুল অসমীয়াতকৈ মূলধন আৰু আৰ মানে হৈছে ৰেড অসমীয়াত কয় যাক সোঁত মানে আমি যিহেতু সোঁতৰ হাৰ উলিয়াব লাগিব আৰ মানে হৈছে সোঁতৰ হাৰ আৰু টি মানে হৈছে টাইম মানে সময় সময় মানে আমাক যিহেতু ইয়াত বছৰ উলিয়াব দিব পাৰে মাহ উলিয়াব দিব পাৰে কিমান বছৰ কিমান মাহ কিমান দিন এইবিলাক উলিয়াবলৈ দিব গতিকে আমি এইটো জানিব লাগিব যে তি মানে হৈছে সময় এইটো ভাবোঁ ভালকৈ বুজি পালে বুলি আৰু এতিয়া আমি যাম যিকোনো আমি চিম্পুল ইণ্টাৰেষ্টৰ যেতিয়া প্ৰশ্ন কৰিবলৈ যাম তেতিয়া আপুনি এটা কথা জানিব যে কি কৰিব লাগিব এইটো যি ফৰ্মুলা হৈছে এই ফৰ্মুলাটো আপুনি ভালকৈ জানিব লাগিব কাৰণ এইটো ফৰ্মুলাৰ পৰাই আমি যিকোনো এন্সাৰ উলিয়াবলৈ পাৰিম বা যিকোনো এন্সাৰ উলিয়াব যাওঁতে এই ফৰ্মুলাটোৱে ব্যৱহাৰ হ'ব আৰু এইটো আমি কেনেকৈ লিখিম যিহেতু আপুনি যে প্ৰথমতে এনেকুৱা হ'ব যে প্ৰথম যেতিয়া আপুনি পঢ়িব বা প্ৰথম যেতিয়া প্ৰেক্টিচ কৰিব তেতিয়া আপোনাৰ যেতিয়া আপুনি প্ৰথম প্ৰেক্টিচ কৰিব তেতিয়া আপুনি এইটো ফৰ্মুলা লিখি এনেকৈ লিখি লিখি এন্সাৰটো উলিয়াব মানে এন্সাৰটো উলিয়াৰ আগত প্ৰথমতে ফৰ্মুলাটো পাতি ল'ব তাৰপিছত এন্সাৰটো কৰিবলৈ চাব আৰু যেতিয়া আপুনি প্ৰেক্টিচ কৰি কৰি এইটো জনা হৈ যাব যে ছিম্পুল ইণ্টাৰেষ্টত এইটো ফৰ্মুলা ব্যৱহাৰ হয় এছ আই ইজুকেল পি আৰ টি ডিভাইডেড বা হাণ্ড্ৰেড এইটো ফৰ্মুলা ব্যৱহাৰ হ'বলৈ যেতিয়া আপুনি গম পাব তেতিয়া আপুনি এই ফৰ্মুলাটো নপথাকৈয়ে ডাইৰেক্ট এনচাৰটো উলিয়াবলৈ পাৰিব মানে ডাইৰেক্ট এনচাৰটো কেনেকৈ কৰে এনচাৰটো নহয় চৰি ডাইৰেক্ট আপুনি প্ৰশ্নটো পাতি লৈ এন্সাৰটো উলিয়াবগৈ পাৰিব এইটো ফৰ্মুলা পাতি নাথাকিলেও হ'ব তেতিয়া যদি আপুনি কৰি কৰি জনা হৈ যায় বহুত তেতিয়া এইটো ফৰ্মুলা নপতাকৈ ডাইৰেক্ট পি মানে কি মূলধনটো কি হয় আৰ্ট কি হয় টি কি হয় এইটো ডাইৰেক্ট ডাইৰেক্ট বহাবলৈ পাৰিব সেইকাৰণে কৈছোঁ যে আপুনি মেথছত বহুত প্ৰেক্টিচ কৰিব লাগিব আৰু এতিয়া ব'লকচোন এটা প্ৰথম প্ৰশ্ন এটা কৰি চাওঁ আজি প্ৰথম প্ৰশ্নটো হৈছে তিনি হাজাৰ টকাত ফ'ৰ পাৰ্চেণ্ট সোঁতৰ হাৰত দুই বছৰ সৰল সোঁত কিমান সেইটো আমাক দেখিছে যে সৰল সোঁত উলিয়াবলৈ দিছে মানে চিম্পুল ইণ্টাৰেষ্ট উলিয়াবলৈ দিছে আৰু এইটো দিছে যে তিনি মূলধন কিমান তিনি হাজাৰ আৰু সোঁত কিমান আছে ফ'ৰ পাৰ্চেণ্ট সোঁতৰ হাৰত দিছে মানে এশভাগত চাৰি শতাংশ সোঁতৰ হাৰত দিছে এবছৰৰ কাৰণে দুই বছৰৰ কাৰণে গতিকে এইটো আমি প্ৰথমতে কেনেকৈ পাতিম মই যে প্ৰথমতে আপোনালোকক দিছিলোঁ যিটো ফৰ্মুলা সেইটো ফৰ্মুলা পাতি ল'ব লাগিব যিটো আমাৰ চিম্পুল ইণ্টাৰেষ্ট উলিয়াবলৈ দিছে এইটো নপতাকৈ ডাইৰেক্ট পাতি দিব পাৰি কিন্তু মই বুজি পাবৰ কাৰণে পাতি দিছোঁ পি আৰ টি ডিভাইডেড বাই হাণ্ড্ৰেড এইটো হৈ গ'ল এইটো আমি ফৰ্মুলাটো পাতি ল'লোঁ আৰু ইয়াৰ মতে এতিয়া আমি কেনেকৈ বহুৱাই যাম যে কি দিছে কি কি দিছে বহুৱাই যাম আমাৰ ইয়াত পি কিমান দিছে এই ফৰ্মুলাটো মতে পি দিছে তিনি হাজাৰ টকা গতিকে তিনি হাজাৰ পাতি ল'লোঁ কিন্তু আৰ কিমান দিছে আৰ দিছে ফ'ৰ পাৰ্চেণ্ট ফ'ৰ পাৰ্চেণ্ট আৰু কিমান বছৰৰ কাৰণে দিছে টাইমটো দিছে আমাক দুই বছৰ কাৰণে আৰু ফ'ৰ পাৰ্চেণ্ট দিয়াৰ কাৰণে যিহেতু হাণ্ড্ৰেড থাকিব তলত এইটো হাণ্ড্ৰেড হৈ গ'ল এতিয়া আমি এইটো কি কৰিম এইটো এতিয়া আমি কটা কটি কৰিম মানে অলপ অংকটো সৰু কৰি ল'ব লাগিব কি কৰিম প্ৰথমতে ইয়াৰ এটা শূন্য ইয়াৰ এটা শূন্য কাটি ল'লোঁ আৰু ইয়াৰ এটা শূন্য ইয়াৰ এটা শূন্য কাটি ল'লোঁ যিহেতু ওপৰত আৰু তলত আছে সেইটো কাটি লোৱাৰ পিছত এতিয়া তলত যিহেতু কোনো সংখ্যা নাই গতিকে আমি কি কৰিব লাগিব এইটো আমি গোটেইটো পূৰণ কৰি দিব লাগিব পূৰণ কৰিলে কিমান পাম এইখিনিতে পাতি লৈছোঁ পূৰণ কৰিলে কিমান পাম এইটো অলপ লগ পাই যায় চাৰি দুগুণ কিমান আঠ গতিকে আঠটো পাতি লৈছোঁ আঠ তিনিগুণ কিমান চৌব্বিছ গতিকে আমাৰ এন্সাৰটো ওলাই গ'ল টু ফ'ৰ জিৰ' টকা এইটোৱে আমাৰ এন্সাৰটো হৈ গ'ল দেখিলে কিমান সহজ একদম মানে ক'ব নোৱাৰি যে কিমান ইজিকৈ আহিব পাৰে আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন যোৱা আগৰ এক্সামত আহি গৈছে আৰু আগৰ এক্সামত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছিল মই আপোনালোকক সেইটো দিম কাৰণ তাৰ প্ৰশ্ন আছে মোৰ ওচৰত আৰু এইটো দেখিছে দুশ চল্লিছ টকা মানে তিনি হাজাৰ টকাত ফ'ৰ পাৰ্চেণ্ট সোঁতৰ হাৰত দুই বছৰ সৰল সোঁত উলিয়াবলৈ দিলে আমি ই ফৰ্মুলাটো পাতি এনেকৈ সেই ফৰ্মুলতে এইটো চাই চাই ইয়াত আমি পাতি লৈ কটা কটি কৰি বা যোগ পূৰণ সৰণ যি কৰিব লাগে সেইখিনি কৰি লৈ যিটো এন্সাৰ পাম সেইটোৱে হৈছে আমাৰ সৰল সোধ এইটো দেখিলে একেবাৰে সহজ আৰু আছে কিন্তু এইটো অকল বছৰ নাহিবও পাৰে মাহ আহিবও পাৰে আৰু বেলেগ বেলেগ দিন ধৰি আহিবও পাৰে সেইবিলাকো মই আপোনালোকক দি আছোঁ আৰু বোলক আৰু বেলেগ এটা কৰি চাওঁ কেনেকুৱা ধৰণৰ আহিব পাৰে আমি হয়তো নাজানো সেইকাৰণে প্ৰতিটো প্ৰশ্নই আমি এবাৰ এবাৰ প্ৰেক্টিচ কৰি থোৱাটো খুবেই ভাল কথা আগৰটোৰ সৈতে একেধৰণৰ আৰু এটা প্ৰশ্ন লৈ আহিছোঁ কাৰণ আপোনালোকে প্ৰথমতে যিটো দিছোঁ সেইটো সকলোৱে বুজি নাপাবও পাৰে আৰু মোৰ কাম হৈছে আপোনালোকে যাতে সকলোখিনি ভালকৈ বুজি পায় আৰু একজামত যেনেকুৱা ধৰণৰ প্ৰশ্ন নাহক আপোনালোকে যাতে এন্সাৰটো উলিয়াব পাৰে সেইটোৱে মোৰ কাম আৰু আপোনালোকে যাতে সহজে অতি ধুনীয়াকৈ গোটেইটো যেনেকুৱা ধৰণৰ প্ৰশ্ন নাহক কিয় আপোনালোকে কৰিব পৰাকৈ যাতে বুজি পায় আৰু এটাই দিলে হয়তো বুজি নাপাবও পাৰে সেইকাৰণে আৰু এটা দিছোঁ আৰু এইটো কেনেকৈ কৰিব আৰু এটা কৰি দেখুৱাম তেতিয়া আপোনালোকে অলপ সহজ পাব ইয়াত দিছে যে পোন্ধৰ হাজাৰ টকাত আঠ পাৰ্চেণ্ট সোঁতৰ হাৰত তিনিবছৰ সৰল সোঁত কিমান দেখিছে আগৰটো সৈতে একেই মাত্ৰ ইয়াত মূলধন আৰু সোঁতৰ হাৰ আৰু সময় মানে বছৰটো মানে সলনি কৰি দিয়া হৈছে আৰু সেই একেধৰণে যদি আহে তেতিয়া আপুনি কি কৰিব ফৰ্মুলাটোৱে প্ৰথম লিখি লৈছোঁ কাৰণ তেতিয়া অলপ সহজ হয় ফৰ্মুলাটো জানিলে এইটো এছ আই তাৰপিছত ফৰ্মুলাটো হৈছে পি আৰ ডি ডিভাইডেড বাই হাণ্ড্ৰেড এতিয়া আমাৰ হ'ল ইয়াত পি কিমান আছে মূলধন আছে পোন্ধৰ হাজাৰ টকা গতিকে আমি ইয়াত পোন্ধৰ হাজাৰ লিখি ল'ম তাৰপিছত দিলে হাড় হাড় কিমান আছে হাড় আছে এইট পাৰ্চেণ্ট আৰু সময় আছে বছৰ আছে কিমান তিনি বছৰ গতিকে পাৰ্চেণ্টটো আছে যিহেতু সেইটো কাৰণে হাণ্ড্ৰেড আহি গ'ল আৰু এতিয়া আমি এইটো কটা কটি কৰিম এইটো কাটিলোঁ এইটো কাটিলোঁ ইয়াত দুটা খাত খাই যাব ইয়াত যিহেতু একো নাই তলত যিহেতু ওৱান আছে আৰু ওৱানৰ কোনো পিছত তলত থাকিলে ভেলু নাথাকে সেইকাৰণে আমি এতিয়া এইটো কি কৰিব লাগিব এইটো আমি এতিয়া পূৰণ কৰি দিব লাগিব পূৰণ কৰি যিটো পাম সেইটোৱে হ'ব আমাৰ এন্সাৰ আৰু এতিয়া আমি এইটো পূৰণ কৰি চাম এনেকৈ চাইডতে প্ৰথম কৰি লৈছোঁ আঠ তিনিগুণ কিমান চৌবিছ গতিকে টুৱেণ্টি ফ'ৰ লিখি ল'লোঁ আৰু ওৱান ফাইভ জিৰ' এনেকৈ কৰি ল'লোঁ হয়তো পূৰণ কৰি নেদেখালো হ'ব তথাপিও এনেই মই কৰি দিছোঁ পাঁচ চাৰিগুণ বিছ শূন্য উকুলে চাৰিগুণ চাৰি অঁ ছৰিখিলে এন্সাৰটো ওলাই গ'ল এন্সাৰটো হৈছে তিনি হাজাৰ ছয়শ টকা প্ৰশ্নটো আছিলে যে পাঁচ হাজাৰ টকাত আঠ পাৰ্চেণ্ট সোঁটৰ হাৰত তিনি বছৰ সৰল সোট কিমান গতিকে এনেকৈ ফৰ্মুলাটো প্ৰথম পাতি ল'ব ফৰ্মুলাটো চাই চাই আৰু ইয়াত কি কি আছে সেইখিনি পাতি ল'ব পাতি লৈ কটা কতি কৰিব তাৰপিছত পূৰণ কৰি যিটো এন্সাৰ পায় সেইটোৱে হৈছে আপোনাৰ যিটো পাব সেইটোৱে হ'ল আপোনাৰ এন্সাৰ দেখিলে কিমান সহজ এইবাৰ অলপ বেলেগ ধৰণৰ কৰি দেখুৱাওঁ কাৰণ একে এনেকুৱা এনেকুৱা একেধৰণৰ নাহিবও পাৰে ইয়াৰ যিহেতু দুটা কৰি দেখুৱালোঁ এতিয়া আমি বেলেগ এটা ষ্টাইলত কৰি চাম এইবাৰ লৈ আহিছোঁ দুহেজাৰ বাইছ চনত যি আছাম পুলিচ এ বি ইউ বি ৰিটাৰ্ণ এক্সাম হৈছিল আৰু সেই ৰিটাৰ্ণ এক্সামত অহা সৰল সোঁতৰ পৰা এটা প্ৰশ্ন আহিছিল আৰু সেই প্ৰশ্নটো কেনেকুৱা ধৰণৰ আপোনালোকক লৈ আহিছোঁ আৰু এইটো কৰি দেখুৱাই দিম কাৰণ এতিয়া মই যি দুটা কৰি দেখুৱালোঁ সেই দুয়োটাৰ সৈতে এইটো একেই হয় আৰু এইটো আমি এতিয়া কৰি চাম কাৰণ প্ৰশ্ন কেনেকুৱা ধৰণৰ আহিব ন ক'ব নোৱাৰে কোনেও তথাপিও এইটো যদি আহিছে এইটো আমি কৰি চাওঁ সৰল সোঁতৰ পৰা আহিছে আপুনি এইটো গম পাইছে গতিকে এইটো এতিয়া কৰি চাম কি আছিলে পি আৰ টি ডিভাইডেড বাই হাণ্ড্ৰেড প্ৰশ্নটো প্ৰথমে পঢ়িবলৈ পাহৰি গৈছোঁ প্ৰশ্নটো এবাৰ পঢ়ি দিছোঁ পাঁচ হাজাৰ টকাত চাৰি পাৰ্চেণ্ট সোতৰ হাৰত দুবছৰ সৰলসোট কিমান দেখিছে আগৰ যি দুটা মই কৰিছিলোঁ সেই দুয়োটাৰ সৈতে এইটো একেই হয় আৰু এইটো আহিছিল এ বি ইউ বি আছাম পুলিচৰ এ বি ইউ বি দুহেজাৰ বাইছ চনৰ যি ৰিটাৰ্ণ এক্সাম হৈছিল তাত আহিছিল আৰু প্ৰথমতে আমি এনেকৈ পাতি ল'লোঁ তাৰপিছত কি কৰিম আমি এতিয়া চাম যে সুতরাং কিমান মূলধন আছে মূলধন দিছে পাঁচ হাজার আৰু সুত আছে কিমান সুত আছে ফৰ পাৰ্চেণ্ট আৰু সময় দিছে দুই বছৰ এইটো হল ডিভাইডেড বাই হান্ড্রেড এতিয়া কাটি দিল কটা কটি কৰি দিলোঁ এতিয়া আমি কি কৰিম কিমান আছে দুগুণ কিমান এইটো আমি পূৰণ কৰিব লাগে যিহেতু তলত আৰু কটা কটি কোনো সংখ্যা নাই এটু যিহেতু ভ্যালু নাথাকে তলত থলে মানে সেইকাৰণে আমি এতিয়া কি কৰিম চাৰি দুগুণ কিমান আঠ আমি মানে এইটো এতিয়া পূৰণ কৰি দিলে ইয়াৰ এন্সাৰটো ওলাই যাব আৰু ফিফটিটো ইয়াত পাতি ল'ম আমিতো কটা কটি কৰিম আঠ পাঁচ গুণ কিমান চল্লিছ গতিকে ইয়াৰ এন্সাৰ ওলাই গ'ল কিমান চাৰিশ টকা হ'ল ইয়াৰ এন্সাৰ দেখিলে কিমান সহজ এইটো আহিছিল আছাম পুলিচ এ পি ভি দুহেজাৰ বাইছ চনত যিসকলে পঢ়ি গৈছে তেওঁলোকৰ কাৰণে এইটো দেখিছে একেবাৰে সহজ এক মিনিট নালাগে প্ৰশ্নটোৰ এন্সাৰ উলিয়াবলৈ আৰু যিসকলে পঢ়ি নাযায় তেওঁলোকৰ কাৰণে হয়তো বহুত টান আহিছে বুলি ভাবি থাকিব যে বহুত টান আহিছে আমি কৰিব নোৱাৰিলোঁ কিন্তু যদি পঢ়ি যায় দেখিছে এইটো লাইন নাপাতিলেও হয় যদি আপুনি প্ৰেক্টিচ কৰি থাকে সদায় এই লাইনটো নপতাব আপুনি ডাইৰেক্ট এই লাইনটো পাতিয়ে আপুনি এন্সাৰটো উলিয়াব পাৰে দেখিলে গতিকে আপুনি দুটা লাইনতে এটা প্ৰশ্ন উ মেথছৰ মানে প্ৰশ্ন উত্তৰ উলিয়াব পাৰিব দেখিলে কিমান সহজ বেলেগ ধৰণৰ এটা প্ৰশ্ন লৈ আহিছোঁ কাৰণ আগৰটোতকৈ অলপমান বেলেগ হয় প্ৰশ্নটো হৈছে যে পাঁচ হাজাৰ টকাত আঠ পাৰ্চেণ্ট সোঁতৰ হাৰত ওঠৰ মাহৰ সৰল সোঁত কিমান এইটো দেখিছে যে ইয়াত সুধিছে আগৰ কেইটাত সুধি কোৱা হৈছিলে যে দুই বছৰৰ সৰল সোধ কিমান কিন্তু ইয়াত দিয়া হৈছিলে যে দুই বছৰ সৰল সোধ কিমান কিন্তু এইবাৰ বছৰ নহয় এবাৰ মাহৰ হেৰিয়তো দিছে যে আঠ মাহৰ সৰল সুত মিমাম এতিয়া আমি কি কৰিব লাগিব যিহেতু এইটো বছৰলৈ কনভাৰ্ট কৰিব লাগিব আৰু আগৰটো এতিয়া ফৰ্মুলাটো আমি একেধৰণে পাতি ল'ম এছ আই মানে হৈছে চিম্পুল ইণ্টাৰেষ্ট এজুকেল পি আৰ টি ডিভাইডেড বাই হাণ্ড্ৰেড আৰু এতিয়া আমি কি কৰিম প্ৰথমতে আগৰ আগৰ কেইটাত যেনেকৈ পাতিছিলোঁ সেয়ে একেধৰণে পাতি ল'ম যে পি মানে হৈছে প্ৰিন্সিপল মানে মূলধন মূলধন কিমান আছে পাঁচ হাজাৰ আছে কিন্তু সুত কিমান দিছে ৰেট ৰেট দিয়া আছে এইট পাৰ্চেণ্ট তাৰপিছত আমি এইট পাৰ্চেণ্ট হোৱাৰ লগে লগে এইটো হাণ্ড্ৰেড আহি গ'ল যিটো পাৰ্চেণ্টত আছিলে হাণ্ড্ৰেড হৈ গ'ল তাৰপিছত এতিয়া আমাক দিছে যে আঠ মাহৰ সৰল সুত কিমান যিহেতু সকলোৱে এটা কথা জানো যে এক বছৰত বাৰ মাহ থাকে এতিয়া আমাৰ মাহৰ হেৰিত মাহ সুধিছে গতিকে আমি ইয়াত কি কৰিম ইয়াত কেইমাহ দিছে আমাক ওঠৰ মাহ দিছে গতিকে আমি ইয়াত ওঠৰটো পাতি ল'ম ওঠৰটো পাতি তলত কি কৰি দিম বাৰ পাতি দিম মানে এইটো বছৰলৈ লৈ যাম ইয়াত দেখিছে যে এক বছৰত বাৰ মাহ থাকে এতিয়া আমাক কিমান দিছে ষোল্ল ওঠৰ মাহ দিছে গতিকে ইয়াত কিমান হ'ব এইটো এনেকৈ পাতি ল'ম ইয়াত ইনটো দিয়া হ'ব তাৰপিছত কি কৰিম এইটো কটা কটি কৰি চাওঁ অকণমান সৰু কৰি লওঁ প্ৰশ্নটো তেতিয়া অলপ সহজ হ'ব জিৰয়ে জিৰৈয়ে কাটিলোঁ আকৌ এইটো জিৰয়ে সেইটো জিৰৈয়ে কাটি দিলোঁ তাৰপিছত এতিয়া থাকিলে তলত থাকিলে কিমান বাৰ গতিকে এইটো আমি অলপ সৰু কৰিব পাৰোঁনে চাই লওঁ যে এইটো কিমান বাৰ যাব চাৰিয়ে যাব চাৰি দুই গুণ আঠ আৰু চাৰি তিনিগুণ বাৰ আৰু সৰু সৰু কৰিব পৰা হ'ব নেকি সেইটো আমি চাব লাগিব হয় যাব তিনি তিন ছয়গুণে ওঠৰ দেখিলে আমি সৰু কৰি ললোঁ ললো কেনেকৈ কটা কটি কৰি আৰু যিহেতু তলত একো নাই ওয়ান থাকিলে এইটো আমি ধৰা নহয় আৰু ওপৰতে এই যিহেতু থাকি গল এতিয়া আমি কি কৰিম পূৰণ কৰি দিম পালোঁ পালো কিমান থাকিলে ফিফটি ইন্টু টু ইনটু ছিক্স এইটো থাকি গল আৰু এতিয়া আমি চাম যে এইটো পূৰণ কৰিলে আমি কিমান পাম পুৰণ যিহেতু সকলোৱে পৰীক্ষাত মুখতে উলিয়াব নোৱাৰে সেইকাৰণে আমি কি কৰিম সদায় এনেকৈ পাতি ল'ম কিমান ছয় দুগুণ বাৰ কেনেকৈ কৰিলে সোনকালে হ'ব সেইটো আপোনাক মই দেখুৱাই আছোঁ পাঁচ দুগুণ কিমান দহ ইয়াত আহিলে শূন্য আৰু পাঁচ এগুণ পাঁচ ছিক্স গতিকে ইয়াৰ এন্সাৰ কিমান হ'ব আমি কিমান ছিক্স পালোঁ ছিক্স হাণ্ড্ৰেড পালোঁ ছিক্স হাণ্ড্ৰেড টকা হৈছে ইয়াৰ এনচাৰ দেখিলে কিমান সহজ আৰু দেখিছে যে আপুনি এইটো ভুল নকৰিব যদি ইয়াত মাহ মাহ দিয়া থাকে তেতিয়া আপুনি কেনে সদায় এনেকৈ পাতিব কি কৰিব ওপৰত মাহটো দি তলত বাৰ দিব মানে এক বছৰত যিহেতু বাৰ মাহ থাকে সেইকাৰণে আপুনি বছৰলৈ নি ল'ব বোলো আৰু এটা কৰি চাওঁ এই আগৰটোৰ সৈতে একেধৰণৰ আৰু এটা প্ৰশ্ন লৈ আহিছোঁ কাৰণ আপুনি এটা কৰি দিলে হয়তো বুজি নাপাবও পাৰে আৰু আপুনি ভিডিঅ'টো স্কিম নকৰাকৈ ভালকৈ চাই যাব গোটেইটো ভিডিঅ' সম্পূৰ্ণকৈ তেতিয়া নিশ্চয় বুজি পাব আৰু সহজ হয় বহুত সহজকৈ মই শিকাবলৈ চেষ্টা কৰিছোঁ এইটো চাওক যে ছয় হাজাৰ টকাত ছয় পাৰ্চেণ্ট সোঁতৰ হাৰত আঠ মাহৰ সৰল সোঁত কিমান সেইটো দেখিছে মাহ উলিয়াবলৈ দিয়া আছে যিহেতু আগৰকেইটা সৈতে অলপ ইয়াৰ আগৰটোৰ সৈতে অলপ একেই হয় আৰু এইটো যদি এনেকৈ দিয়ে তেতিয়া আপুনি আকৌ এইটো চিন্তা নকৰিব কাৰণ যিহেতু এটা মই প্ৰশ্ন কৰি দেখুৱাইছোঁ আৰু এইটো এটা দেখুৱাই দিছোঁ তেতিয়া অলপ সুবিধা হ'ব এছ আই জুকেট কিমান পি আৰ টি ডিভাইডেড বাই হাণ্ড্ৰেড এতিয়া কি কৰিব আপুনি আগৰটোৰ সৈতে একেই হয় পাতি ল'ব জল্ডি জলদি ছিক্স পাৰ্চেণ্ট আপুনি এটা কাম কৰিব পাৰে যে মই এনেকৈ পাতি থাকোঁতে আপুনি মোৰ ভিডিঅ'টো ৰাখিলে মোতকৈ আপুনি আগত এন্সাৰটো উলিয়াব পাৰিছে নেকি এনেকৈ উলিয়াই চাব পাৰে আৰু এইটো যিহেতু আঠ মাহ আছে আমি এইটো বছৰলৈ কনভাৰ্ট কৰি লৈছোঁ সেইকাৰণে আমি তলত টুৱেলভটো দিছোঁ কাৰণ এক বছৰত যিহেতু বাৰ মাহ থাকে এতিয়া আমাক প্ৰশ্নটো সুধিছে যে বাৰ মাহৰ বাৰ মাহৰ কাৰণে আঠ মাহৰ সুধিছে সেইকাৰণে বাৰ কিমান আঠ মাহৰ সুধিছে সেইটো কাৰণে আমি এনেকৈ পাতি লৈছোঁ আৰু আমি এতিয়া কি কৰিম এইটো কটা কটি কৰি ল'ম অলপ সৰু কৰি ল'লে প্ৰশ্নটো ভাল হয় এন্সাৰটো উলিয়াবলৈ সহজ হয় যিহেতু আৰু এতিয়া কি কৰিম এইটো কট কাট যাব নেকি বাৰ ষাঠিক কটাক গৈ আছে কিমান পাঁচ পাঁচ বা ষাঠি এইটো হৈ গ'ল এতিয়া আমি কি কৰিম যে এইকেইটা তলত যিহেতু একো সংখ্যা নাই সেইকাৰণে আমি কি কৰিম ওপৰকেইটা পূৰণ কৰি দিম ওপৰত কি কি থাকিলে ফাইভ ইন্টু সিক্স ইন্টু এইট ওপর এই সংখ্যায় থাকলে আর এটা আমি এই কূরণ করে চাম কি পাঁচ ছয় গুণ কি পাঁচ টু আমার এন্সার প্রশ্নটা আসলে কি ষাটি ছয় হাজার টাকা সিক্স সুট কিমান যদি সৰু হ'ল আঠ মাহৰ দিয়ে সেইটো উলিয়াবলৈ হ'লে আপুনি এনেকৈ পাতিব যদি বছৰত উলিয়াবলৈ তেতিয়াহ'লে মই আগৰ প্ৰশ্নকেইটা দিছোঁ কেনেকৈ আহে এনেকৈ পাতিব একদমেই সহজ দেখিলে একদম মানে কৈছোঁ আপুনি এইটো এন্সাৰ উলিয়াবলৈ আপোনাৰ দুই মিনিট সময় নালাগে এক মিনিটৰ ভিতৰতে আপুনি এন্সাৰ উলিয়াব পাৰিব আৰু বুজি পাইছেনে নাইবা আপোনালোকে মোক কমেণ্টত জনাব আপোনালোকক এনেকুৱা ধৰণৰ ভিডিঅ' দি থাকিবলৈ চেষ্টা কৰিম আৰু এইবাৰ আৰু এটা বেলেগ ধৰণৰ প্ৰশ্ন লৈ আহিছোঁ আৰু এইটো শিকি থওক আপোনালোকে যে আঠ হাজাৰ টকাত এইট পাৰ্চেণ্ট সোঁতৰ হাৰত থ্ৰী ইণ্টু ওৱান বাই টু বছৰ সোঁত কিমান দেখিছে এইটো এতিয়া কেনেকৈ কৰিব আপুনি যিহেতু ইয়াত এইটো মিশ্ৰ ভংগাংশত দিয়া আছে এতিয়া আপুনি এইটো কেনেকৈ কৰিব ভয় কৰিবলগীয়া একো নাই কাৰণ ফৰ্মুলা সদায় একেটাই হ'ব মই আপোনালোকক কৈছোঁৱেই যে সৰলোতৰ ফৰ্মুলাটোৱেই হ'ব কিন্তু যদি এনেকৈ থাকে তেতিয়া আপুনি কি কৰিব প্ৰথমতে আমি ফৰ্মুলাটো পাতি ল'ম যে এছ আই মানে চিম্পুল ইণ্টাৰেষ্ট পি আৰ টি ডিভাইডেড বাই কিমান হাণ্ড্ৰেড এতিয়া আমাক দিছে যে পি কিমান মানে মূলধন কিমান মূলধন আছে আঠ হেজাৰ ইণ্টু সুৰ আছে এইট পাৰ্চেণ্ট এতিয়া আমি যিহেতু এইটো আহি ইয়াত পাতি দিব নোৱাৰোঁ এতিয়া আমি কি কৰিম এনেকৈ আঠডাল দি ল'ম যদি এনেকৈ থাকে যে থ্ৰী ইনটো ওৱান বাই টু এনেকৈ যদি থাকে এইটো মিশ্ৰ ভগ্নাংশ হয় এতিয়া আপুনি কি কৰিব যে এইটো এইটো এটা প্ৰথমতে পূৰণ কৰিব যে তিনি দুগুণ কিমান ছয় আৰু তিনি দুগুণ ছয় তাৰপিছত এইটো ওপৰত আছে যিহেতু এইটো আমি পূৰণ কৰি ল'লোঁ আৰু এইটো ওৱানটো ওপৰত আছে এতিয়া আমি এইটোৰ লগত প্লাছ কৰিব লাগিব প্লাছ কৰিলে কিমান পাম তিনিগুণ ছয় দুই তিনিগুণ ছয়কৈ সাত গতিকে ওপৰত হ'ব সাত আৰু তলত হ'ব দুই দেখিলে তেতিয়া আমি ইয়াত কি কৰিম এইটো হাণ্ড্ৰেড থাকিবই ইন্টু ছেভেন বাই টু এনেকৈ পাতি ল'ম আৰু এনেকৈ পাতি লোৱাৰ পিছত কি হ'ব এইটো ভালকৈ চাব একো নাই এইটো পাত মাত্ৰ আপুনি এইটো দেখি ভয় নাখাব যে এইটো কৰিব নোৱাৰিম এইটো কেনেকৈ কৰিম এইটোত আপুনি ভয় নাখাব যদি এনেকৈ থাকে তেতিয়া আপুনি মই এতিয়া যেনেকৈ মিশ্ৰৰ ভগ্নাংকলৈ ভগ্নাংকলৈ লৈ গ'লোঁ যে ছেভেন বাই টু যেনেকৈ কৰিলোঁ এই এইটোৱে এই তলৰটোৱে আৰু এইটোৱে পূৰণ কৰিব পূৰণ কৰি ওপৰত যিটো এইটো যিহেতু ওপৰ হৈ যাব ওপৰৰ পৰা এই দুটা প্লাছ কৰি দিলে আপুনি এইটো ভগ্নাংকৰ ৰূপত লিখি উলিয়াব পাৰিব আৰু উলিওৱাৰ পিছত এইটো এনেকৈ পাতি ল'ব এতিয়া আগৰটো এতিয়া একেই হয় প্ৰথমতে কটাকটি কৰিব কটাকটি কৰি ল'লোঁ এতিয়া এইটো থাকিলেতো এইটো দুই এগুণ দুই দুই চাৰিগুণ আঠ এতিয়া আমি এইটো আৰু কাট কটা কটি নাযায় সেইকাৰণে আমি এইটো এতিয়া কি কৰিব লাগিব ওপৰত কিমান থাকিলে এইট্টি ইন্টু ফ'ৰ ইণ্টু চেভেন এতিয়া আমি এইটো কি কৰিম এইটো আমি পূৰণ কৰি যিটো উত্তৰ পাম সেইটোৱে হ'ব আমাৰ এই প্রশ্নটার উত্তর যদি সংখ্যা পাম মানে পূরণ করে এইটি এপি সাত চারিগুণ কিমান টুয়েন্টি এইট আঠাইশ আট গুণ কিমান সিক্সটি ফোর শূন্য আট দুগুণ ষোল ছয়শান বারো দুই দে দুই হাজার দুশো চল্লিশ টকা এইটো হ'ল ইয়াৰ এন্সাৰ প্ৰশ্নটো আছিলে এইটো আৰু ইয়াৰ এইটো যদি এনেকৈ থাকে এইটো মিশ্ৰ বগ্নাংশত থাকিলে আপুনি ভয় নকৰিব আৰু ইয়াৰ এন্সাৰটো হৈছে দুই হেজাৰ দুশ চল্লিছ দেখিলে কেনেকৈ উলিয়ালোঁ একদমেই সহজ আপুনি কৰি চাবচোন এটা নিজেও এটা পাতি বেলেগ এটা বেলেগ ধৰণে এইটো মাত্ৰ সলনি কৰি আপুনি এটা পাতি চাব পাৰে তেতিয়া আপুনি এন্সাৰটো উলিয়াব পাৰিছে নাৰ পৰা নাই আপুনি এইটো নিজে গম পাব আৰু কি কৰিব যে প্ৰশ্নটো অকল এনেকৈ আহিব বুলি কথা নাই অলপ খেলি মানে খেলি মেলিকৈ আহিব পাৰে যে বছৰি আঠ পাৰ্চেণ্ট সোতোৱাৰ হাৰত ইমান টকাত তিনি বছৰৰ সোত সৰল সোত ইমান এনেকৈ প্ৰশ্নটো আহিব পাৰে মানে বেলেগ বেলেগ ধৰণৰ আহিব পাৰে কিন্তু ফৰ্মুলা সদায় এইটোৱেই হ'ব যে মই এনেকৈ প্ৰতিটো অং প্ৰশ্ন পাতিছোঁ বুলি এনেকৈ নাহে কাৰণ বেলেগ বেলেগকৈ আহিব পাৰে কিন্তু এইবিলাক সদায় একেই থাকিব ইয়াত হয়তো মানুহৰ নাম দিও কৰিব পাৰে এজন মানুহে এনেকৈ দি প্ৰশ্নটো বনাব পাৰে সেইকাৰণে আপুনি ভয় নকৰিব যে প্ৰশ্নটো ফৰ্মুলাটো এইটো পাতি লৈ এনেকৈ কৰিলে আপুনি একদম সহজতে উলিয়াব পাৰিব আজি ভিডিঅ'টো ইমানেই ভিডিঅ'টো চাই কেনেকুৱা বোলে জনাবলৈ নাপাহৰিব আৰু বন্ধুবৰ্গ বোলে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব কাৰণ আপোনালোকৰ এটা এটা লাইকে বহুতখিনি সাহস দিয়ে ভিডিঅ' বনাবলৈ আৰু আপোনালোকে কিহৰ ওপৰত ভিডিঅ' লাগে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু এইখিনি এটা কথা কওঁ যে আপোনালোকে যদি মোক কণ্টেক্ট কৰিব বিচাৰে তেনেহ'লে মোৰ ইনষ্টাগ্ৰাম আইডি গীতাঞ্জলি ছেভেন ছিক্স তাত গৈ আপোনালোকে মোক মোৰ লগত যোগাযোগ কৰিব পাৰে আৰু ভিতৰত শেষলৈকে চোৱাৰ বাবে ধন্যবাদ